দেউতাই দেখোন দুজন লে একে একে ফ্রক আনিছে আকো বার তুলেনো কি চকু মু বার টুয়ে লাগিব ভালকে সাবলে হল তাই সত্যত থাকি তেনেকুয়া কৰিছে আমাৰ মনৰ অৱস্থাবোৰ জিহে হৈ আছে পূজা বিহু এবুৰে হলনি কৰিব পাৰিব জানো তাই মুখখন মই এবাৰ চাই আজি খণ্ডটি উপভোগ কৰক দিনৰ 2:30 আৰু পুনৰ সম্প্ৰচাৰ সন্ধিয়া 7:30